নমস্কার, গুড মর্নিং এনচেষ্টাৰ। তো আজিৰ ভিডিঅ'টো ইয়াৰ পৰা আৰম্ভ কৰিছোঁ। তো আপোনালোকক নতুন এটা ভিডিঅ'লৈ স্বাগতম। আপোনালোকে চাই থাকক। আজি মই এতিয়া যাম সোণাৰী ট্ৰেইনত যাম আৰু খেলিব যাম, ক্ৰিকেট খেলিব আমাক মাতিছে। তো আপোনালোকে ভিডিঅ'টো পূৰা চাই থাকক। ৰেডি হৈ গ'লোঁ, এতিয়া ওলাম, ঘৰৰ পৰা ওলাম, যাম ষ্টেচন মানে মৰিণী জংচন। মৰিণী জংচনৰ পৰা যাম ভজু, ভজুৰ পৰা আকৌ অ'টোলৈ যাম সোণাৰী, সোণাৰীৰ পৰা আকৌ যাম অ'টোলৈ নামতলাত। তাৰপিছত আমাৰ আকৌ নামতলাৰ পৰা আহিব লাগিব সোণাৰী, সোণাৰীত খেল আছে। তো আজি খেলিম, কালি খেলিম, কালি ৰাতি মই বেক হৈ যাম। কাইলৈ মোৰ পৰখি আকৌ স্কুল ডিউটি আছে, তো মই বেক হৈ যাম। বাকী সিহঁতি খেলিব আৰু মোৰ লগত আৰু দুজন যাব, নেহাল আৰু এটা ল'ৰা, তাক মই চিনি নাপাওঁ। তো আপোনালোকে ভিডিঅ'টো চাই থাকক লাষ্টলৈকে, খেলটো অলপ দেখাম বাৰু, খেল চেল কেনেকুৱা হয় দেখাম। তো আপোনালোকে ভিডিঅ'টো চাই থাকক। খোজকাঢ়ি খোজকাঢ়ি গৈ আছোঁ, এয়া মই টাউন, এয়া মোৰ হাতত কি আছে বেট, এই যে বেট মোৰ নিজৰ ব্ৰেণ্ড হয়। তো আমি গৈ আছোঁ মানে আপোনাৰ ষ্টেচন গৈ আছোঁ, বাকী দুটা আহি যাব ষ্টেচন। আপোনালোকে ভিডিঅ'টো চাই থাকক। তো আপোনালোকে মৰ্ণিং ৰাতিপুৱা টাউনটো দেখাই দিছোঁ, চাই লওক। এয়া হয় ৰাতিপুৱা মৰ্ণিং টাউন, দোকান পাত সব বন্ধ, ইফালে বন্ধ, ইফালে বন্ধ, ইফালে মানুহ উঠি আছে। ফাইনেলি গাইজ, টমটমত উঠিলোঁ। এয়া টমটমৱালা শিবু, এয়া শিবুদা টমটমৱালা শিবু। গাইজ, নেহাল ৰৈ আহি গ'ল। এয়া নেহাল, ট্ৰেইন ধৰিলে আমি গৈ আছোঁ। আপোনালোকে ভিডিঅ'টো চাই থাকক। নেহাল কি খবৰ? ষ্টেচনত আহিলোঁ, শিমলগুৰি ষ্টেচন। তো
তো চা খাই লও নিয়াল চা খাবা এটা চা লব ইয়া টি আর খাবলে কি খাবো পেঁয়াজি খাবো মজু পাই গলো এতিয়া ট্রেন রখিলে আমি নামিম সবেন নামিছে আমিও নামিব লাগিব দেই বরকুন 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 দি আছে এতিয়া দিছে আগে দিয়া নাই আমার ফলে গালি দিছিলে চলো আমি টমটম গৈ আছো ট্ৰেইনৰ পৰা নামি গলো এয়া আমাৰ দুজন এতিয়া আমি গৈ আছো অটোত উঠিলো এতিয়া অটোত গৈ আছে ৰাস্তা বেয়া নেহাল কেনেকুৱা লাগিছে যাই ভূম লাগিছে ন এয়া আণ্টিও আছে ইয়াত আণ্টি চাংগাত লগাই দিছে আমি গৈ আছো নামতলা ঠিক আছে বিজয় চাইছে নাম লাগে খেলিব যাম সোনারি দিবান ফ্রম নামতলা হ্যাঁ কটা বাজিছে দুটা বাজিছে শুই উঠিছে বোলে তো আমি কই থাকো আপনাদের সাথে থাকো ভিডিও তো গাইস আমি খেলিবলৈ আহিলোঁ আৰু খেলি ফাৰ্ষ্ট মেচ জিকিলোঁ এতিয়া পুৰা ভাগৰ লাগিছে সেইকাৰণে গছৰ তলত চাত বহি আছোঁ এয়া নেহাল নেহালো ভাগৰি গৈছে পুৰা হাই গাইছ এয়া তোমাৰ ধন হয় ধনো ভাগৰি গৈছে এয়া খেল হৈ আছে আমি খেলিলোঁ আমি জিকিলোঁ আমি পুৰা জুই তো আমি আৰু এখন খেল খেলিম খেলি আমি গুচি যাম তো যেনে যেনে আপোনাৰ মোৰ চেনেল সাবস্ক্রাইব কৰা নাই সাবস্ক্রাইব লাইক এণ্ড শ্বেয়াৰ কৰি দিব তো আজি ভিডিঅ'টো ইয়াতে সমাপ্ত কৰিছোঁ ধন্যবাদ